ছাত্ৰ ছাত্ৰীসকল মোৰ যোৱা ভিডিঅ'টো তোমালোকৰ লগত মই আলোচনা কৰিছিলোঁ সংযোজন তোমালোকৰ লগত মই আলোচনা কৰিম এতিয়া হওঁ প্ৰথমে তাপ বৰ্জী বিক্ৰিয়ালৈ তাপবৰ্জী বিক্ৰিয়া মানেনো কি তাপ বৰ্জী বিক্ৰিয়া মানে হ'ল যিবিলাক বিক্ৰিয়াত বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হোৱাৰ বাহিৰেও যদি সেই বিক্ৰিয়াটোত তাপ উৎপন্ন হয় বা তাপ উদ্ভৱ হয় তেতিয়া আমি সেই ধৰণৰ বিক্ৰিয়াক তাপজ্যী বিক্ৰিয়া বুলি কওঁ এতিয়া তাপবৰ্জী বিক্ৰিয়াৰ উদাহৰণ কি কি হ'ব পাৰে আমি এটা উদাহৰণ ল'লোঁ কয়লাক যদি আমি দহন কৰোঁ তেতিয়া সেই বিক্ৰিয়াটো এটা তাপবৰ্জী বিক্ৰিয়া বুলি আমি ক'ব পাৰোঁ আৰু সেইটোকে যেতিয়া আমি ৰাসায়নিক সমীকৰণত লিখিবলৈ যাওঁ তেতিয়া দেখিবা যে কাৰ্বনে যেতিয়া অক্সিজেনৰ লগত বিক্ৰিয়া কৰিব কাৰ্বন ডাই অক্সাইড উৎপন্ন কৰাৰ বাহিৰেও সেই বিক্ৰিয়াটোত তাপৰ উৎপন্ন কৰিছে সেইকাৰণে আমি সেই বিক্ৰিয়াটোক তাপবৰ্জী বিক্ৰিয়া বুলি ক'ব পাৰোঁ নেক্সট বিক্ৰিয়াটো হৈছে তাপগ্ৰাহী বিক্ৰিয়া তাপগ্ৰাহী বিক্ৰিয়া মানে হ'ল যিবিলাক বিক্ৰিয়াত তাপ শোষণ হয় তেতিয়া আমি সেই ধৰণৰ বিক্ৰিয়াবিলাককে তাপগ্ৰাহী বিক্ৰিয়া বুলি ক'ব পাৰোঁ যদি আমি এটা উদাহৰণ লওঁ ধৰা কেলচিয়াম কাৰ্বনেটৰ ওপৰত যেতিয়া আমি তাপ প্ৰয়োগ কৰিম সেই কেলচিয়াম কাৰ্বনেটোৱে তাপ শোষণ কৰি সেই কেলচিয়াম কাৰ্বনেটটো কেলচিয়াম অক্সাইড আৰু কাৰ্বন ডাই অক্সাইডলৈ পৰিৱৰ্তন হৈ গুচি গ'ল যিহেতু এই বিক্ৰিয়াটোত কেলচিয়াম কাৰ্বনেটে তাপ শোষণ কৰাৰ পাছতহে বিক্ৰিয়াজাত পদাৰ্থকেইটাৰ উৎপন্ন কৰিছে সেইকাৰণে আমি সেই কেলচিয়াম কাৰ্বনেটৰ যিটো বিক্ৰিয়া সেই বিক্ৰিয়াটোক আমি তাপগ্ৰাহী বিক্ৰিয়া বুলি ক'ব পাৰোঁ নেক্সট আহোঁ জাৰণ বিক্ৰিয়া জাৰণ বিক্ৰিয়া মানেনো কি এতিয়া জাৰণ বিক্ৰিয়া হ'বলৈ হ'লে বিক্ৰিয়াটোত হয় অক্সিজেন যোগ হ'ব লাগিব নহয় হাইড্ৰজেন অপসৰণ হ'ব লাগিব তেতিয়াহে আমি সেইধৰণৰ বিক্ৰিয়াবিলাকক জাৰণ বিক্ৰিয়া বুলি ক'ব পাৰিম উদাহৰণস্বৰূপে যদি লোৱা কপাৰক যেতিয়া আমি অক্সিজেনৰ লগত বিক্ৰিয়া কৰাই লওঁ কপাৰ অক্সাইড উৎপন্ন হ'ল এতিয়া এই বিক্ৰিয়াটোত যদি আমি মন কৰোঁ তেতিয়া দেখিবা কপাৰৰ লগত অক্সিজেনটো যোগ হৈহে কপাৰ অক্সাইড হৈছে সেইকাৰণে সেই বিক্ৰিয়াটোক জাৰণ বিক্ৰিয়া বুলি ক'ব পাৰোঁ অন্য ধৰণৰ আৰু এটা বিক্ৰিয়া আছে সেই বিক্ৰিয়াটো হ'ল বীজাৰুণ বিক্ৰিয়া বীজাৰুণ বিক্ৰিয়াটোক জাৰণ বিক্ৰিয়াৰ উল্টা বুলি কোৱা হয় কিয়নো জাৰণ বিক্ৰিয়াত অক্সিজেন যোগ হৈছিলে কিন্তু বীজাণুণ বিক্ৰিয়াত অক্সিজেনৰ অপসৰণ হ'ব আৰু হাইড্ৰজেনৰ যোগ হ'ব সেইকাৰণে আমি সেই বিক্ৰিয়াবিলাকক বীজাণ বিক্ৰিয়া বুলিও ক'ব পাৰোঁ যদি আমি উদাহৰণ এটা লওঁ দেখিবা জিংক অক্সাইডৰ লগত যেতিয়া কাৰ্বনৰ বিক্ৰিয়া কৰা বা বিক্ৰিয়া কৰাৰ পাছত জিংক আৰু কাৰ্বন মন অক্সাইড উৎপন্ন হ'ল সেই বিক্ৰিয়াটোত আমি দেখিলোঁ যে জিংক অক্সাইডৰ পৰা অক্সিজেনটো অপসাৰণ হ'ল সেইকাৰণে আমি সেই বিক্ৰিয়াটোক এটা বীজাণ বিক্ৰিয়া বুলি ক'ব পাৰোঁ নেক্সট আহোঁ জাৰণ বীজাৰণ বিক্ৰিয়া জাৰণ বীজাৰুণ বিক্ৰিয়া মানে হ'ল যিটো যি বিক্ৰিয়াত জাৰণো ঘটিব বীজাৰুণো ঘটিব অৰ্থাৎ জাৰণ বীজাৰুণ দুয়োটাই ঘটিব তেতিয়া আমি তেনেধৰণৰ বিক্ৰিয়াক জাৰণ বীজাৰুণ বিক্ৰিয়া বুলি ক'ব পাৰোঁ উদাহৰণস্বৰূপে যদি আমি লওঁ কপাৰ অক্সাইডক যেতিয়া হাইড্ৰজেনৰ লগত বিক্ৰিয়া কৰিলোঁ বিক্ৰিয়া কৰাৰ পাছত কপাৰ আৰু পানীৰ সৃষ্টি হ'ল এতিয়া এই বিক্ৰিয়াটোত যদি মন কৰা কপাৰ অক্সাইড কপাৰলৈ পৰিৱৰ্তন হ'ল মানে অক্সিজেনৰ অপহৰণ হ'ল সেইকাৰণে সেইটোত বীজাৰণ ঘটিলে ঠিক সেইদৰে যদি আমি চাওঁ হাইড্ৰজেনটো পানীলৈ পৰিৱৰ্তন হ'ল তাত আমি দেখিলোঁ যে হাইড্ৰজেনৰ লগত অক্সিজেনৰ যুগ হ'ল সেইকাৰণে সেই বিক্ৰিয়াটোক আমি জাৰণ বিক্ৰিয়া বুলি ক'লোঁ এতিয়া এই বিক্ৰিয়াটোত আমি দেখিলোঁ যে একেটা বিক্ৰিয়াতে জাৰণো ঘটিলে বীজাৰণো ঘটিলে সেইকাৰণে সেই বিক্ৰিয়াটোক আমি এটা জাৰণ বিক্ৰিয়া বুলি ক'ব পাৰোঁ এতিয়া আহোঁ নেক্সট টপিক ক্ষয় ভৱনৰ ওপৰত ক্ষয় ভৱন মানেনো কি ক্ষয় ভৱন মানে হ'ল যেতিয়া ধাতু এটাই অক্সিজেন বা জলীয় বাষ্্পৰ লগত যেতিয়া বিক্ৰিয়া কৰে তেতিয়া ধাতুটোৰ দেখা যায় ক্ষয় হয় বা নষ্ট হ'বলৈ ধৰে তেতিয়া আমি সেই প্ৰক্ৰিয়াটোকে ক্ষয় ভৱন বুলি কওঁ আমি সচৰাচৰ দেখি থকা লোট মামৰে ধৰাটো এটা ক্ষয় ভৱনৰ উদাহৰণ হ'ব পাৰে আৰু সেই ক্ষয় ভৱন ৰোধ কৰিবলৈ হ'লে হয় আমি ৰং কৰিব লাগে বা আমি তেল সানিও সেই ক্ষয় ভৱনটো ৰোধ কৰিব পাৰোঁ আৰু এই চেপ্তাৰটোৰ অন্তিম ট্ৰপিকটোলৈ মই আগবাঢ়িছোঁ সেই অন্তিম টপিকটো হ'ল দুৰ্গন্ধিতা এতিয়া দুৰ্গন্ধিতা মানেনো কি দুৰ্গন্ধিতা মানে হ'ল যেতিয়া আমি খোৱা বস্তু যেনে ধৰা তেল বা চৰ্বিজাতীয় যিবিলাক খোৱা বস্তু আছে সেই খোৱা বস্তুৰ যেতিয়া অক্সিজেনৰ লগত বিক্ৰিয়া ঘটে তেতিয়া সেই তেল বা চৰ্বিজাতীয় খাদ্যবস্তুবিলাকৰ সোৱাদ বা গোন্ধৰ পৰিৱৰ্তন হয় আৰু সেই প্ৰক্ৰিয়াটোকে আমি দুৰ্গন্ধিতা বুলি কওঁ ছাত্ৰ ছাত্ৰীসকল মোৰ নেক্সট ভিডিঅ'টোত তোমালোকৰ আগত মই এটা নতুন চিত্ৰ আলোচনা কৰিম আৰু সেই চিত্ৰাটোৰ নাম হ'ল এচিড খাৰক আৰু লৱণ ধন্যবাদ